আপোনালোক সকলোৱে মোক ভুল বুজিছে। মনে মনে থাক তই, তই এনেকুৱা কাম কৰিবি বুলি মই ভবা নাছিলো। দুজনীকৈ ছোৱালী তই মোৰ খালি। বাইদেউ আপুনি, মনে মনে থাক, আজিৰ পৰা তহঁতৰ বাইদেউজনী মৰিল আৰু কোনোদিন মোৰ লগত যোগাযোগ কৰিবলৈ চেষ্টা নকৰিবি। যি বাটৰে আহিছিলো সেই বাটৰে উভতি যাম। বাইদেউ, বাইদেউ শুনকচোন, অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।